হাই নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল উত্তৰ পূৰ্বাঞ্চল। মই তোমালোকে যদি আজি এটা নতুন ভিডিঅ' লৈ যাম আপোনালোকৰ আজি মানে গাহৰি ফাৰ্ম এখন দেখাম। আপোনালোকে কেনেধৰণে গাহৰি ফাৰ্ম খুলিব আৰু কিছুমানে বহুতে খুলিম ভাবি আছে গাহৰি ফাৰ্মৰ বিষয়ে। আজি সেই বিষয়ে ক'বলৈ লৈছোঁ। মানে দাদা এজন আছে এই গাহৰি ফাৰ্মখনৰ গোটেই মালিক বুলিয়ে ক'ব লাগিব, যিহেতু গোটেই ফাৰ্মখন ইমান ডাঙৰ ফাৰ্ম আৰু বহুতো প্ৰজাতি মানে বেলেগ বেলেগ প্ৰজাতিও গাহৰি পোৱা যায়। তেতিয়াহ'লে আমি ভিডিঅ'টো দেৰি নকৰি ইণ্ট্ৰ'টো দি লওঁ, তাৰপাছতে গোটেই ফাৰ্মখিনি দেখাম আৰু গাহৰিও দেখাম আৰু গাহৰিক কেনেকৈ দানা দিয়া হয় সেই বিষয়ে জানিম আৰু কেনেকৈ ক'ৰ পৰা গাহৰি ইয়াৰ পৰা ল'ব পাৰে নে নোৱাৰে, মানে ইয়াৰ পৰা কেনেকৈ কিনিব পাৰিব আপোনালোকে, আৰু ফোন নম্বৰ চব দি দিম। আপোনালোকে যিমানখিনি এতিয়া আপোনালোকৰ গাহৰি বা হেৰি ফটো দেখি আপোনালোকৰ ভিডিঅ' দেখিলে, সেই শ্বৰ্টকেইটা মোৰ লগত আছে দাদাজন। এতিয়া এই ফাৰ্মখনৰ দাদাৰ লগত কিছুমান কথা পাতিম। তাৰমানে প্ৰথমতে দাদাই কেনেকৈ ষ্টাৰ্ট কৰিছিলে, দাদা আপুনি কৈ দিয়ক। মানে আপুনি প্ৰথমতে কেনেকৈ ষ্টাৰ্ট কৰিছিলে ইমান ডাঙৰ ফাৰ্ম এখন খুলিলে? প্ৰথমতে মই দুজনী ঘৰৰ পৰা আৰম্ভ কৰিছিলোঁ। প্ৰায় 2000 টকাৰ পৰা মই আৰম্ভ কৰিছিলোঁ গাহৰি ফাৰ্ম। তাৰপৰা ক্ৰমান্বয়ে এতিয়া জাতবিলাক বেলেগৰ পৰা আনিলোগে, নেপালৰ পৰা আনি বৰ্তমান এতিয়া যিবিলাক আছে চব নেপালৰ। এইবিলাক আপুনি জাত দেখিছে, নেপালৰ পৰা আনিলোঁ। নেপালৰ পাছত এইবিলাক এতিয়া নতুন প্ৰথম পোৱালি জুলিছে প্ৰথমবাৰৰ বাবে। হয়, এই পোৱালি ইমানটো চাইজতে আপুনি বিক্ৰী কৰে ন? ইমানটো চাইজত হয়, ইমানটো চাইজতে বিক্ৰী কৰা হয়। হয় হয়, এইটো পোৱালি 8000 টকা। 8000 টকা হয়। এইটো ৱেট হ'ব 25 কেজি 26 কেজি। 25-26 কেজি হয়। দাদা এতিয়া আপুনি মানে এতিয়া ছেকেণ্ড মানে প্ৰশ্নটো সুধিম, আপুনি কেইটা জাতৰ পোৱালি আছে, মানে ইয়াত কেইটা বিধৰ গাহৰি পোৱা যায়? মোৰ 4-5 বিধৰ গাহৰি ব্ৰীড আছে। এইবিলাক হ'ল বিউৰক, এইবিলাক হ'ল বিউৰক পোৱালি, এইবিলাক হ'ল বিউৰক পোৱালি। আৰু আপোনাক মই F1 দেখুৱাম এতিয়া। দেখা হ'ম বেলেগ। আৰু এইটো এটা বেলেগ প্ৰজাতি, এইটো হ'ল F1 পোৱালি। এইটো F1 ব্ৰীড আৰু ডিৰক আৰু এলেনছৰ ক্ৰছ। এইটো ক'ৰ পৰা অনা হৈছিলে? নেপালৰ পৰা। হয়। আপুনি নেপালৰ পৰা প্ৰথমতে কিমান টকাত আনিছিলে, মানে এটা পোৱালি এনে ইমান এজনী আনিছিলে ন প্ৰথমতে গাইজনী? হয়, এজনী F1 হ'ল। এইজনী মই 12,000 টকা দি আনিছিলোঁ। সৰুতে নে এনেকুৱা পোৱালি অৱস্থাত? পোৱালি অৱস্থাতে 12,000 টকাত আনিছিলে। এতিয়া ডাঙৰ হ'লগৈ এইজনী। এতিয়া পোৱালি কেইবাৰ দিলে আপুনি? পোৱালি 10টা আছে। 10টা মানে প্ৰথম পোৱালি নে আপোনাৰ? হয়, প্ৰথম পোৱালি হয়। প্ৰথম পোৱালি। আমি দানা কেইবাৰ দিয়ে, মানে গাহৰি দিনটোত কেইবাৰ দিয়ে? 24 ঘণ্টাৰ ভিতৰত কেইবাৰ দিয়ে? দুবাৰ দিওঁ। দুবাৰ কোনটো সময়ত দিয়ে? ৰাতিপুৱা 9 বজাৰ পৰা 10 বজাত, সন্ধিয়া 4 বজাৰ পৰা 5 বজাৰ ভিতৰত। এতিয়া মানে আৰু এটা কুৱেশ্যন সুধিম, সেইটো হ'ল আপুনি বছৰত কিমান মানে ইনকাম কৰে? বছৰত মানে তেনে ইনকাম বুলি ক'ব নোৱাৰে, কাৰণ গাহৰিৰ ওপৰত নিৰ্ভৰ কৰি কৰিব এজনী গাহৰিত কিমান লাভ হয়। মোৰ ইয়াত এতিয়া 30জনী আছে, আৰু 30জনীত মোৰ প্ৰায় ডে এতিয়া প্ৰায় 40,000-45,000 টকা খৰচ হয়। মাহত 40-45,000 হয়। তাৰপৰা আৰু ইনকামটো আপোনাৰ এনেই হেৰি বুলি কয় ইনকামটো তেতিয়া মোৰতো পোৱালি জগালে 50-50 মোৰ লাভ হয়। 50-50 এনেই মুঠ মাহৰ হেৰি বছৰত মানে কিমান এনেই লাখৰ ওপৰত যায় নে আপোনাৰ? লাখৰ ওপৰত। হয়। এতিয়া দেখিছে আপোনালোকে গাহৰি ফাৰ্ম খুলিও লাখৰ ওপৰত বছৰত ইনকাম কৰিব পাৰে। যে
এতিয়া আৰু এটা এওঁলোকৰ হেৰি প্ৰশ্ন হৈছে এওঁলোকৰ কিমানজন পোৱালি আছে ইয়াত মানে আপোনাৰ কিমানটা পোৱালি আছে গোটেই ফাৰ্মখনত ইয়াত এতিয়া মোৰ 100+ পোৱালি আছে 100 ওপৰত আছে হয় 100 ওপৰত আছে তাৰপৰা হেৰি গাই কেইজনী আছে এনেই আপোনাৰ গাই এতিয়া মোৰ পোৱালি প্ৰায় 20জনী আছে 20জনী গাই পোৱালি আছে তাৰপৰা আৰু হেৰি এইটো কি কয় মানে গাভিনী অৱস্থাত থকা মানে কেইজনী গাভিনী অৱস্থাত এতিয়া আৰু আছে 12জনী মান গাভিনী হৈ অৱস্থা আছে এনেই কিমান মানে হেৰিয়ত এইটোক বিক্ৰী কৰে মানে পোৱালিবিলাক কিমান মানৰ পোৱালিবিলাক 2 মাহত বিক্ৰী কৰোঁ 2 মাহত এতিয়া পোৱালি ডিউৰকবিলাক যিবিলাক ডিউৰক 16,000 টকা যিবিলাক এই যিবিলাক F1 এইবিলাক 8,000 টকা নেপালৰ পৰা অনাবিলাক চব নেপালৰে হয় এই নেগু কিছুমান লোকে দেখিছে চাগে কিছুমান গাহৰি নেগু নাই নেগু থকাটো সৰু পৰাই নাই মানে জন্মগত পৰাই নাই এইটো আমি কাটি দিয়া হৈছে কাটি দিয়া হৈছে হয় এতিয়া আকৌ এটা বেলেগ জেগালৈ আহিলোঁ এইপিনে গাহৰি আছে বেলেগ এটা এংগুললৈ আহিলোঁ এতিয়া সুধিম আপুনি এনেই কিমান টকাত প্ৰথমতে ষ্টাৰ্ট কৰিছিলে এই গাহৰি ফাৰ্মখন এতিয়া বহুত ডাঙৰ হৈ গ'ল ন কিমান মানে কিমান হয় মই 2000 টকাৰ পৰা আৰম্ভ কৰিছিলোঁ 2000 টকাৰ পৰা ষ্টাৰ্ট কৰি এতিয়া লাখ টকা বিজনেছ কৰি আছে তাৰপৰা আৰু আপুনি কিমান চনৰ পৰা ষ্টাৰ্ট কৰিছিলে মানে কেইবছৰ হ'ল মই 2009 চনৰ পৰা আৰম্ভ কৰিছিলোঁ মাত্ৰ 2জনী গাহৰি হয় 2জনী গাহৰিৰ পৰা এতিয়া ইমান ডাঙৰ এখন ফাৰ্ম হৈ গ'ল তাৰপৰা নহয় 2009 চনৰ পৰা ষ্টাৰ্ট কৰি এতিয়া 2020 চন হৈ গ'ল হয় কমেও 11 বছৰ মূৰত ইমান আৰু ছেকেণ্ড এটা কথা সুধো আপোনাৰ ইয়াত কিমানজন কৰ্মচাৰী আছে মানে ইয়াত মোৰ এতিয়া কৰ্মচাৰী মোৰ সৈতে 3জন আছে 3জন হয় কৰ্মচাৰীৰ লগত মই নিজেও কৰোঁ তাৰপৰা আৰু আপোনাৰ হেৰি এনেই কৰ্মচাৰী কিমান টকা দিব লগা হয় মাহেকত দিয়ে নে মাহেকত মই মান্থলি দিওঁ মান্থলি এনেই কিমান মান আপোনাৰ এজনক দিওঁ 10,000 এজনক 9,000 টকা আপোনাৰ সৈতে মানে 3জন হয় এতিয়া দুজনৰ 19,000 বা 20,000 ধৰিলোঁ মাহত 20,000 টকা দিব লগা হয় হয় তাৰপৰা এতিয়া আপোনাৰ পোৱালি অৱস্থাত বিক্ৰী এতিয়া যদি কোনোবা ভিডিঅ' চাই আছে যদি আপোনাক ইয়াৰ পৰা পোৱালি নিওঁ বুলি ভাবে তেতিয়া আপোনাৰ ইয়াত পোৱালি নিব পৰা অৱস্থাত আছে তেখেতলোকে আহি বুক কৰিব লাগিব বুক কৰিলে মই ফোন নম্বৰ ডেছক্ৰিপশ্যনত দি দিম এই ভিডিঅ'টোৰ তলত নহ'লে স্ক্ৰীনত দেখি আছে এই ফোন নম্বৰটোতে দি দিম দাদাক ফোন কৰি পিনে আপোনালোকে গাহৰি বুকিং কৰিব পাৰিব আৰু এনেই কিমানমান টকাটো ক'লে 8,000 16,000 সেনেকুৱা সিমানটো ৰেটতে আপোনালোকে গাহৰি পাই যাব আৰু এটা কথা আৰু আমাৰ অসমৰ ভিতৰতে ইয়াৰ পৰা বহুত জেগাত মানে হেৰি ছাপ্লাই হয় গাহৰি পোৱালি এতিয়া ক'লৈ ছাপ্লাই হয় মানে এনেকুৱা গাহৰি পোৱালিবিলাক এইটোতো প্ৰত্যেকখন ডিষ্ট্ৰিক্টলৈ এইটো যায় তেখেতলোকে বুক কৰি এতিয়া প্ৰায় বুক হৈছে ডিব্ৰুগড় শদিয়া শিৱসাগৰ কামৰূপ ইমান দূৰলৈ ইয়াৰ পৰা সৰুতে পোৱালিবিলাক যায় ছাপ্লাই আৰু মানে অৰুণাচল যায় এনেই তাৰ পৰা ইয়াৰ কিমানমান গাহৰি নিয়ে মানে এবাৰ যদি ইয়াৰ পৰা কামৰূপলৈ নিয়া হয় এনেই কিমান এটা ট্ৰিপত কিমানমান পোৱালি যায় পোৱালি মানে তেখেতলোকে যিমানটা বুক কৰিম সিমানতে পঠিয়াই দিওঁ আৰু এতিয়া 2টা পাঠা আছে সেই পাঠাকেইটা দেখাইছোঁ আপোনালোকক এইটো এটা পাঠা আৰু আমাৰ পাছফালে আছে এইটো এটা পাঠা এই পাঠাই মানে কি ধৰণৰ দানাবিলাক প্ৰস্তুত কৰা সেই বিষয়ে কৈ দিয়ক দানা মানে 50% এই ৰেডিমেড দানা আৰু 50% ঘৰতে তৈয়াৰ কৰোঁ বইল কৰোঁ চাউল আটা পলিচ ভুচি দি এতিয়া বনাই আছে বস্তু দানা চানা গোটেই হেৰি গাহৰি দিবলৈ হেৰি কৰি আছে তাৰপৰা আৰু এইবিলাকে হেৰি নহয় যাব এইবিলাক পলিচ আছে এইবিলাক দানা ৰেডিমেড দানা এইবিলাক দানাই দিয়া হয় এইবিলাক তাৰপৰা
মই যিমানখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকে। আৰু আপোনালোকে যদি ইয়াৰ পৰা গাহৰি বুকিং কৰিম বুলি ভাবিছে তেতিয়াহ'লে ডেছক্ৰিপশ্যনত ফোন নম্বৰ আৰু ডিটেইলছ চব দিয়া আছে। স্ক্ৰীণত কি প্ৰজাতি আছিলে সেইখিনি দেখালোঁ আপোনালোকক। যদি ভিডিঅ'টো ভালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আৰু আপোনালোকে গাহৰি ফাৰ্ম খুলিও যেনে এই দাদাজন 2009 চনৰ পৰা 2000 টকাত মাত্ৰ 2000 টকাত পইচা ইনভেষ্ট কৰি এতিয়া লাখ লাখ টকা ব্যৱসায় কৰি আছে, মানে বিজনেছ কৰি আছে। এইটো এটা বিজনেছ। আপোনালোকে ইয়াৰ পৰা গাহৰি লৈও পুহিব পাৰে ঘৰতে। আৰু ফাৰ্ম খুলিম বুলি ক'লে দাদাৰ পৰা ফোন নম্বৰ চব ডেছক্ৰিপশ্যনত দিয়া আছে, লৈ ল'ব। আজিলৈ ইমানে তিলেন টাটা। আৰু মোৰ ভাগৰ আগৰ ব্লগকেইটা চালে ভিউজ কমি আছে, আপোনালোকে শ্বেয়াৰ এটা কৰি দিয়ক অকণমান। তেতিয়াহ'লে ধন্যবাদ, জয় অসম, বাই বাই।